থিংস গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? মই বহুদিনৰ মূৰত আকৌ আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আহিছোঁ যে ফুৰিবলৈ যাম, কাৰণ বিয়াৰ পিছত ক'তো ফুৰিবলৈ যোৱা হোৱা নাই। চ' ক'ত যাম, ক'লৈ যাম, কেনেকৈ যাম, সকলোবোৰ আপোনালোকক দেখুৱাই যাম। চ' চাই থাকিব ভিডিঅ'টি সম্পূৰ্ণকৈ শেষলৈকে। এতিয়া ইয়াতে কৰিলোঁ, এতিয়া মই গা পা ধুই ৰেডি হওঁ, আমাৰ পেকিং ৰেডি, আৰু আমি 3 বজাতে ঘৰৰ পৰা ওলাই যাম যিহেতু 5:30 বজাত ফ্লাইট আছে। এতিয়া আমি গুৱাহাটী এয়াৰপোৰ্ট পাবলৈ টাইমমতে, এতিয়াও আন্ধাৰ হৈয়ে আছে, ৰাতিপুৱা হৈছে। এয়াৰপোৰ্টৰ দৃশ্য, এয়া আমি লাইন পাতি আছোঁ, এইফালে চেকিং চলি আছে, ID প্ৰুফ, টিকটৰ এইবিলাক চাব, আৰু এয়াৰপোৰ্টৰ দৃশ্য। এতিয়া আমাৰ সকলোখিনি কাম হৈয়ে গ'ল, ভিতৰত চেকিং এইবোৰ চেকিং কৰি আছে, আৰু এয়া আমি ভিতৰত বহিলোঁ ফাইনেলি, আৰু বহুত বেছি মনটো ভাল লাগি আছে। ফাৰ্ষ্ট টাইম উঠিছোঁ ফ্লাইটত, সেইবাবে আৰু এয়া ভিতৰৰ দৃশ্য চাওঁ, খিৰিকীৰে চাওকচোন, মেঘবোৰ ইমান ধুনীয়াকৈ দেখা পোৱা যায় যেন বহুত বেছি ওচৰতে আছে তেনেকুৱা লাগিছে, ইমান ধুনীয়া লাগিছে। আৰু এতিয়া আমি অকণমান কফি খাই ল'ম, আৰু মই মেগীও খাই লওঁ, ভোক লাগিছে কাৰণে একো খাই অহা নাই, বহুত জলদি আহিছোঁ যিহেতু। আৰু এয়া আমাৰ ফ্লাইট ফুৰিলে ওপৰলে, এয়া ফ্লাইটৰ পৰা নামি কিনে অকণমান ঠাই হেনো বাছেৰে নিয়ে, সেইবাবে আছোঁ। আৰু এয়াৰপোৰ্টৰ দৃশ্য, লাগেজবোৰ এনেদৰে আহি আছে। আমি আহি দেলহি পাই গ'লোঁ, এতিয়া আমি দেলহিত আজি নাথাকোঁ, ইয়াৰ পৰা কি কৰোঁ চাওঁ, টেক্সি লওঁ নে ট্ৰেইন লওঁ, তাৰপৰা অলপ ফুৰিম। জয়পুৰলৈকে যাম, আৰু এয়া চাওকচোন বতৰটো ইমান ধুনীয়া হৈছে, বৰষুণ দিছে, আৰু এয়া আমি দুজনে গৈ আছোঁ, টেক্সি লৈছোঁ, বহুতখিনি ঠাই যাব লাগিব, 5 ঘণ্টা 6 ঘণ্টা কাৰতে বহি থাকিব লাগিব। আৰু এয়া বতৰটো চাওক, বহুত বেছি ধুনীয়া পৰিৱেশ, আৰু এয়া দেলহিৰ দৃশ্য, এয়া চাই লওক ইমান ধুনীয়া হয়, আৰু বহুত বেছি ভোক লাগিছে আকৌ। এয়া আমি ৰাস্তাতে দুটাই পেটিছ খাই ল'লোঁ, এয়া পেটিছটো ধুনীয়া আছিলে, মছলা পেটিছ, সেয়া খাই খাই গৈ থাকিলোঁ। এয়া দুজনে খাই লৈ অকণমান টোপনি মাৰিলোঁ, যিহেতু বহুতখিনি টাইম বহিব লাগিব ঘৰত, সেইবাবে টোপনি মাৰি দুজনে গৈ থাকিলোঁ। আৰু দেখুৱাই যাওঁ আপোনালোকক, চাই থাকিব ভিডিঅ'টি। এয়া ৰাস্তাৰ ধাবা পালোঁ, সেয়া ধাবাত দুজনে ৰুটি চব্জি, ৰুটি আৰু কি আছিলে, চানা মছলা খালোঁ, আৰু এনেদৰে খাই কিনে গৈ থাকিলোঁ। গুড ইভিনিং, আমি আহিছোঁ চাদৰ জবাত, সেয়া আমি আহি পালোঁ চাদৰ জবা দেখাই আছোঁ। আমি বহুত জলদি আহি গ'লোঁ, এইটো সময়ত ইমানো ভাল নালাগে, যেতিয়া গধূলি হ'ব, লাইটিং হ'ব, তেতিয়া বহুত বেছি ভাল লাগে। আৰু এতিয়া সূৰ্য ডুবাই নাই, ৰ'দ আছে, সেইবাবে গৰম লাগিছে। আৰু ইফালে চাওক, আমি দুজনে গৈ আছোঁ, আৰু ইফালে ধুনীয়া তাজমহল আছে, দেলহিৰ আৰ্হিত, দেলহিৰ আগ্ৰাৰ দৰে এনেদৰে তাজমহলটো বনাইছে। আৰু ইফালে কুতুব মিনাৰ আছে, আৰু দেখুৱাই আছোঁ মই, সিফালে আছে বহুতখিনি কিবা কিবি চাবলগীয়া। আৰু ইয়াৰ মাজত এটা শিৱৰ মন্দিৰ আছে, ষ্টেচু অফ লিবাৰ্টি, আৰু এইখিনি ঠাইতে বদ্ৰীনাথ কি দুলহানীয়া ফিল্মখনৰ শ্বুটিং হৈছিলে। এয়া চাওক, আলিয়া ভাট আৰু বৰুণ ধৱনৰ শ্বুটিং হৈছিলে, আৰু এইটো কুতুব মিনাৰ হয়, অকণমান ইয়াত লাইটিং হ'ব, বহুত বেছি ধুনীয়া পৰিৱেশ, কিন্তু আমি বহুত জলদি পিছত বহুত বেছি গৰম, সেইবাবে আমি দুজনে আইচক্ৰীম খাব লৈছোঁ আৰু অলপ বহিছোঁ, আৰু অকণ পিছত আন্ধাৰ হ'ল। এয়া চাওক,
কি ধুনীয়া লাগিছে, ধুনীয়া পৰিৱেশ আছে লাইটিং কৰাৰ পিছত। এনেদৰে ঠাইখিনি এনজয় কৰিলোঁ, খুব বেছি ধুনীয়া। আৰু আমি এখনমান ফটো উঠিলোঁ, ৰীল বনালোঁ। এয়া চাওক ৰাতিৰ পৰিৱেশ। আৰু এই তাজমহলটো দেখুওৱা নহ'ল, মোৰ ভিডিঅ' কৰা নহ'লগৈ, কিন্তু তাজমহলটো দিল্লীৰ আগ্ৰাৰ বনোৱা হৈছে। এই ফটোকেইখন আপলোড দি দিছোঁ আপোনালোকক। আৰু এইফালে আমি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ, মানে ৰুমলৈ আমি আহি আছোঁ। আৰু এতিয়া আমি ৰেষ্টুৰেণ্টত কিবা খাবলৈ লৈছোঁ, বহুত বেছি ভোক লাগিছে। দুজনে ওলাই আহিলোঁ অকণমান, এতিয়া আমি খাওঁ। এতিয়া ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ, নেক্সট বাকীখিনি নেক্সট ভিডিঅ'ত দেখা পাব। ভাল লাগিলে লাইক কমেণ্ট কৰি দিব।